কোন খনত যাবা? হ্যাঁ ট্রেক্টর খনত, ট্রেক্টর ট্রেক্টরে যায় বলে ট্রেক্টর। গুড মর্নিং গাইজ, কি খবর? আশা করছি সকলে ভাল। একদম হোয়াইট কালার টি শার্ট লগাই ললো। এবার আমার লোহা ভাই হোয়াইট কালার নি। কোন খনত যাবা? হোয়াইট কালার ট্রেক্টর। হ্যাঁ লোহা ভাই হোয়াইট কালার টি শার্ট পিন্ধি আছে, ময়ো এটা কিনলো। লোহা দেখাই দে পিছফালে, পিছফালে কেনেকুৱা লাগিছে বাইক লগা রাইডা। হোয়াইট কালার টি শার্টটা যোৱাকালি আপোনাৰ আনিলো 200 কেই টকা ললে ফ্লিপকার্টৰ পৰা। বহুত দিন ফ্লিপকার্টত শপিং কৰা নাছিলো। পেন দুটা আনিলো, এনেকুৱা দুটা আনিলো, এনেকুৱা এটা আনিলো, কিবা কিবি অলপ আনিলো আৰু। এতিয়া ওলাইছো আপোনাৰ ইয়াতক থবলৈ বুলি। আমাৰ লৈ যাম আপোনাৰ ট্ৰেক্টৰখন। এই তাত গাড়ী তাত নুশুনে, ভিতৰত উঠে। তো ট্ৰেক্টৰখনকে লৈ মেলি যাওঁ। আৰু এটা বেলেগ এটা বস্তু চোৱা কথা আছে, টাটা নেনো ফাৰ্ষ্ট টাইমৰ কাৰণে চাওঁ বোলো। 2016 নে 2017 মডেল কোনোবাই গাড়ী এখন আছে মানে আমাৰ ওচৰতে, সিহঁতৰ স্কুলৰ ওচৰত মানে চাওঁ গাড়ীখন, যদি পচন্দ লাগে লৈ আহিম আৰু বোলো। দেখা যাওক বাকী কি হয় আৰু, বোলকচোন ওলাই যাওঁ। এই ট্ৰেক্টৰখন উলিয়াই হাল চাল পাব লাগিব। ইনোভা চলাই বোলে লোহা, সি চলাবলৈ নাই আমি দাদুৱে মই আনিলো। ই কেতিয়াবা চলাবলৈ নোপোৱাকৈ বিক্ৰী হৈ যায়, চলাব পাৰিবি দুদিনমান পিছত বল। ঘৰ পাই গ'লোহে। যিখন নেনো চালোঁ, নেনোখন আপোনাৰ 2016 মডেল আছিল, কিন্তু ফ্ৰণ্টৰ বডিৰ অকণমান কাম আছে, বাম্পাৰ চাম্পাৰবিলাক অলপ এৰা হয়, লাইটটো চাইড হৈ আছে, লাইটো মানে অৰিজিনেল পজিশ্যনত নাই। তো সেই হিচাপত মানে গাড়ী কণ্ডিশ্যনটোৰ ওপৰত দামটো নিমিলাৰ কাৰণে গাড়ীখন নানিলোঁ। হ'লেও মালিকে আৰু পাতিম বুলি কৈছে, পিছতনো কি পাতে দেখা যাওক। মানে সেই হিচাপত আমি দাম যিটো দিলোঁ সেই হিচাপত নিমিলিলে গাড়ী কণ্ডিশ্যনটোৰ ওপৰত চাই। সেইটো কাৰণে ঘৰ পালোঁ, এতিয়া নেনোখন নানিলোঁ। আৰু এতিয়া পিছবেলা আৰু এটা খবৰ আহিছে, আপোনাৰ এখন বেটেৰী ৰিক্সা আছে বোলে আমাৰ ওচৰতে। ভাবিছোঁ বেটেৰী ৰিক্সাখনো আনি থওঁ সদায়। এইবিলাক ধৰক আপোনাৰ এনে ফ্লাইং বিজনেছ নিচিনা, ধৰক কেতিয়াবা চলে কেতিয়াবা নচলে। তো সেইটো কাৰণে বেটেৰী ৰিক্সা এখন যদি আনো মই মাজে মাজে, ময়ো ভাড়া মাৰিব পাৰিম, ভাইটিও পাৰিব। ভাইটি বিজনেছ এই আপোনালোকে জানে, এই বৰফ আজি কি হ'ল, ৰ'দ দিছে চোন, সেইকাৰণে নগ'লি। ব্যৱসায় ধেৰ, বৰফৰ বিজনেছো কৰে, চলিও কাটে। তাৰপিছত এতিয়া আকৌ বেটেৰী ৰিক্সা আনিলে, বেটেৰী ৰিক্সা চলাব, ইও চলাব ময়ো চলাম আৰু মাজে মাজে, নেকি কেতিয়া কি কৰিবলগীয়া একো ঠিক নাই। আমি চব কৰিবলৈ সাজু, আমাৰ যে গাড়ী 2খন 3খন 4খন আছে বুলি আমি ইমান হেৰি নহয়, যি পাওঁ তাকে কৰিম, চব বিজনেছ কৰিম আমি। বাকী দেখা যাওক, এতিয়া বেটেৰী ৰিক্সা এখন চাওঁগৈ, পচন্দ যদি লাগি যায় আনিম। ৰহ মই উঠিলোঁ, ৰহ মোক খোজকঢ়াই আনিলে কি হ'ব তই, বুঢ়া মানুহটো খোজকঢ়াইছে ব'ল। তো গাইজ, অকণমান আগত ঘৰ পাইছোঁহি, আন্ধাৰে হ'ল আৰু। বাৰু কেছটো এনেকুৱা হৈ গ'ল, মৰ্ণিঙত আমি গৈছিলোঁ এখন নেনো চাবলৈ, নেনোখনটো কেঞ্চেল হ'লে, দামে দৰে নপৰিলে কণ্ডিশ্যন হৈ যায়। তাৰ উপৰিও আমি এখন বেটেৰী ৰিক্সা চাবলৈ গৈছিলোঁ, বেটেৰী ৰিক্সাখন 1 বছৰ পুৰণা হয়, আৰু ল'ৰাটোৱে ক'লে মানে দিব আৰু বুলি, যিটো দাম কৈছিলে মানে মাকে সেই দামটো আকৌ নিদিয়ে। এতিয়া আকৌ ল'ৰাটো মানে ক'ৰবাত থাকে, আৰু ল'ৰাটো ঘৰলৈ আহি মেলি ডিছকাছ কৰি কেনেহে বোলে কিবা এটা কৰিব এনেকৈ বুলি ক'লে। তো এতিয়া কি কৰিম আৰু, ল'ৰাটোৱে কৈছিলে যিটো দাম মাকে সেই দামটো নিদিয়ে। এতিয়া আকৌ যেতিয়া আনিবলৈ গ'লোঁ মাকৰ মুখে ধৰিলে যে ইমানটো কমতেই নিদিওঁ গাড়ীখন, তো তেনেকুৱা ধৰণে। বাকী কি ক'ম, আজিৰ দিনটো কাম নহ'ল বুলি ভাবিছোঁ আৰু। ৰাতিপুৱা নেনোখনো কাম নহ'ল, এইখনো কাম নহ'ল, দামত নপৰিলে একচুৱেলি, বেলেগ কিছু একো নাই। কিন্তু ডিছকাছ কৰি লওক, যদি তেওঁলোকে দিম বুলি কয়, আমি এতিয়া যিটো দাম ল'ৰাটোৱে দিম বুলি কৈছিলে সেই দামটো যদি মাকে ল'ৰাই ডিছকাছ কৰি দিম বুলি কয়, তেতিয়া বেটেৰী ৰিক্সা এখন আনিম আৰু। লাগে দিওঁ কেতিয়াবা ইমাৰ্জেঞ্চিত লাগে, ধান চান কুটাবলৈ বিশেষকৈ আমাৰ লাগে, কেতিয়াবা পালকিহঁতক স্কুল নিবলৈও লাগিব,
আৰু ভাইটিও চলাব পাৰিব, কেতিয়াবা কেতিয়াবা দুটকাই টকা ওলাব নেকি, বৰষুণ দিলে সেইটো বৰফ বিকিবলৈ নাযায় তেতিয়াও চলাব পাৰিব, সেইবুলিয়ে মানে আনিম বুলি ভাবিছিলোঁ আৰু ঘৰত লাগে, সিও বিচাৰি আছিলে তেনেকৈ মানে বেটেৰী ৰিক্সা এখন। বাকী যি কি নহওক আৰু দিয়ক, আজি দিনটো এনেকুৱা ধৰণে গ'ল আৰু ভিডিঅ'নো কি বনাম, এইকেইদিন আপডেটবিলাক পাই আছে আপোনালোকে, আৰু ইমানলৈকে চোৱাৰ কাৰণে বহুত বেছি ধন্যবাদ। নেক্সট ভিডিঅ'ত আকৌ লগ পাইছোঁ, বাই বাই, চি ইউ, লাভ ইউ অল, বাই বাই গাইজ।